হেল্ল' এভৰিৱান, আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ মাত্ৰ 15 মিনিটৰ ৰেডি হৈ যোৱা এটা মিঠাই ৰেচিপি। মিঠাইটো বনাবলৈ একেবাৰে সহজ আৰু খাবলৈও খুবেই সোৱাদ লগা হয়। ঘৰলৈ যদি কোনোবা আলহীও আহি যায় নহয়, আলহীকো আপোনালোকে এই মিঠাইটো বনাই পেলাই দিব পাৰিব। বহুত বেছি সোৱাদ লগা হয় আৰু কম সময়তে বনাব পাৰি। মাত্ৰ 5 মিনিটতে এই মিঠাইটো বনাব পাৰিব। মই খালি 15 মিনিট কৈছোঁ যে মিঠাইটো একদম ধুনীয়াকৈ ছেট কৰি লোৱালেহে মই 15 মিনিট সময় লাগিব বুলি কৈছোঁ। বনাবলৈ খালি 5 মিনিটেই সময় লাগে। মিঠাইটো ছেট কৰিবৰ কাৰণে মই এটা কেক টিন লৈ লৈছোঁ। কেক টিনটোত মই অকণমান ঘিউ সানি পেলাই গ্ৰীজ কৰি লৈছোঁ। ওপৰত এখন বাটাৰ পেপাৰ পাৰি দিছোঁ। বাটাৰ পেপাৰখনৰ ওপৰতো অকণমান ঘিউ সানি দিছোঁ। আৰু এয়া লৈ লৈছোঁ মই মিহিকৈ কাটি লোৱা বাদাম আৰু কাজু, মানে টুকুৰা টুকুৰকৈ কাটি লৈছোঁ। ইয়াত আপোনালোকে পিস্তাও দিব পাৰে বা কেশৰৰ ঢাকাও দিব পাৰে। সেইটো মই ডেক'ৰেট কৰিবলৈ দিছোঁ। ডেক'ৰেটটো নিজৰ হিচাপ অনুসৰি কৰিব পাৰে। আৰু লগতে মই কেক টিনত বনাইছোঁ বুলি আপোনালোকেও কেক টিনত বনাব লাগিব তেনেকুৱা কোনো কথা নাই। আপোনালোকে যিকোনো বাচনেই ল'ব পাৰে বা প্লেটতো বনাই ল'ব পাৰে। মিঠাইটো বনাবৰ কাৰণে ইয়াত মই 10-12টামান কাজু লৈ লৈছোঁ। লগতে 5 চামুচ মিল্ক পাউডাৰ লৈ লৈছোঁ আৰু এয়া 100 গ্ৰাম পনীৰ লৈ লৈছোঁ। পনীৰটো মই ঘৰত বনাই লৈছিলোঁ। 2 চামুচ চেনি এড কৰি দিছোঁ আৰু লগতে 2টা ইলাইচি এড কৰি দিছোঁ। আৰু এয়া মই আধা গিলাচ গাখীৰ লৈ লৈছোঁ। আধা গিলাচ গাখীৰৰ পৰা অকণমান গাখীৰ এড কৰি পেলাই মই এইটো একদম মিহিনকৈ পিচি ল'ম। আৰু ইয়াত মই কাজু আৰু পনীৰখিনি পিচি ল'লোঁ। একদম পূৰা মিহিনকৈ পিচি লৈছোঁ। ইয়াত অকণো গোটা গুটি থাকিব নালাগে। আনফালে এটা কেৰাহীত 1 চামুচ ঘিউ গৰম কৰি লৈছোঁ। ঘিউটো অকণমান গৰম হৈ যোৱাৰ লগতে এতিয়া মই পিচি লোৱা কাজু আৰু পনীৰৰ পেষ্টটো এড কৰি দিম। আৰু লগতে মই আধা গিলাচ গাখীৰ লৈ লৈছিলোঁ। আধা গিলাচ গাখীৰৰ 2 চামুচ গাখীৰ এড কৰি পেলাই মই কাজু আৰু পনীৰখিনি পিচিছিলোঁ। বাকী থকা গাখীৰখিনি মিক্সাৰ জাৰটোতে এড কৰি দিম আৰু মিক্সাৰ জাৰটো ভালদৰে ধুই পেলাই মই এতিয়া গোটেই পেষ্টখিনি ইয়াত উলিয়াই ল'ম আৰু একেৰাহে লৰাই থাকিম। হাই ফ্লেমতে মই 1 মিনিটমানৰ কাৰণে লৰাব লাগিব, বা যেতিয়ালৈকে এইটো উতল আহিবলৈ নলয় নহয় তেতিয়ালৈকে আমি লৰাই থাকিব লাগিব একেৰাহে। এই মিঠাইটো বনাবলৈ পৰাপক্ষত আপোনালোকে নন ষ্টিকৰ কেৰাহীয়ে ব্যৱহাৰ কৰিব বা ষ্টিলৰ কেৰাহীটো বনাব পাৰে। মই ষ্টিলৰ কেৰাহীতে বনাইছোঁ, কিন্তু নন ষ্টিকত বনালে বেছি সুবিধাজনক হয়। আৰু ইয়াত মোৰ ইলাইচি দুটাৰ বাকলি দুটা থাকি গ'ল, মানে বাকলি দুটা পিছা নগ'লে। এই দুটা মই ছাইড কৰি উলিয়াই দিম। আৰু যদি আইৰণৰ কেৰাহীত বনাই বা এলুমিনিয়ামত বনাই নহয় তেতিয়াহ'লে মানে বহুত বেছিকৈ লৰাব লাগিব, কিয়নো সেইটোত তলত লাগি যোৱা একদম পূৰাই মানে সন্দেহ থাকে, লাগি যাবই। আৰু ইয়াত মোৰ 1 মিনিট হৈ গ'ল। 1 মিনিটত এয়া উতলিবলৈ লাগি গ'ল, দেখিছেনে? যেনেকৈ মিঠাইটো উতল আহে তেনেকৈ আমি গেছৰ ফ্লেমটো ল' কৰি দিম। একেবাৰে ল' ফ্লেমত এতিয়া মই 2-3 মিনিটমানৰ কাৰণে একেৰাহে লৰাই থাকিম, বা মিক্সাৰটো যেতিয়ালৈকে ডাঠ হৈ নাযায় তেতিয়ালৈকে আমি লৰাই থাকিব লাগিব। আৰু মই ষ্টিলৰ কেৰাহীত বনোৱাৰ কাৰণে মোৰ তলত অকণমানকৈ লাগি ধৰিছিলে। মই 1 চামুচ ঘি আৰু এড কৰি দিছোঁ, কাৰণ লাগি ধৰিছে মোৰ। যদি আপোনালোকৰ প্ৰয়োজন হয় এড কৰিব পাৰে, যদি প্ৰয়োজন নহয় এড নকৰিলেও হৈ যাব। মোৰ প্ৰয়োজন হৈছিলে সেইকাৰণে মই 1 চামুচ ঘি আৰু এড কৰি দিলোঁ। আৰু এই মিঠাইটো বনাবৰ কাৰণে যিমানে লৰাই থাকিব সিমানে ডাঠ হৈ গৈ থাকিব। এয়া দেখিছেনে মিক্সাৰটো মোৰ ডাঠ হৈ গৈ আছে, মানে কেৰাহী এৰিবলৈ ধৰিছে। আৰু মই 1 চামুচ ঘিউ এড কৰিছিলোঁ যে সেই ঘিউটো ভালদৰে মিলাই ল'লোঁ। আৰু ইয়াত মই 1 টোপাল ফুড কালাৰ এড কৰি দিছোঁ, য়েল্ল' ফুড কালাৰ। মিঠাইটো কালাৰটো অকণমান ভাল লাগিবৰ কাৰণে। যদি আপোনালোকৰ তাত কেশৰ আছে নহয়, কেশৰ অকণমান গাখীৰত মিলাই পেলাই এড কৰি দিব পাৰে। মোৰ তাত কেশৰ নাছিলে কাৰণে মই ফুড কালাৰকে এড কৰি দিছোঁ, বা ফুড কালাৰটো স্কিপো কৰিব পাৰে, এনেও ভাল লাগে। আৰু এয়া মোৰ টোটেল 4 মিনিট হৈ গ'ল, মানে 4 মিনিটতে মিক্সাৰটো প্ৰায় ৰেডি হৈ গৈছে। আৰু কিমান ডাঠ হৈ গৈছে দেখিছেনে? মই একেৰাহে লৰাই আছোঁ, কিন্তু দেই অকণো সময়ৰ কাৰণে মই হাত এৰি দিয়া নাই। আৰু মিঠাইটো যেনেকৈ ৰেডি হৈ যাব তেনেকেই কেৰাহীৰ পৰা নিজেই আঁতহিবলৈ লাগি যাব। এয়া দেখিছেনে কিমান ধুনীয়াকৈ আঁতহি গৈছে কেৰাহীৰ পৰা, মানে কেৰাহীত লাগি ধৰা নাই বা হেতাখনতো লাগি ধৰা নাই। আৰু এয়া আমাৰ মিক্সাৰটো ৰেডি হৈ গ'ল। মই এইটো বহুত বেছি ডাঠ কৰিও নিদিওঁ, আৰু মানে শুকুৱাই দিলে মিঠাটো একদম শুকান হৈ যাব। মই এইটো জোখত ৰাখি দিলোঁ। আৰু ইয়াত মোৰ মিঠাইটো বনাবলৈ 5 মিনিটেই সময় লাগিছিলে, মানে 5 মিনিটতকৈ বেছি সময় লগা নাই। 5 মিনিটত ধুনীয়াকৈ মিঠাইখিনি ডাঠ হৈ গ'ল। এতিয়া মই কেক টিনটো ট্ৰান্সফাৰ কৰি দিম। আৰু ধুনীয়াকৈ মিঠাই যেনেকৈ ছেট কৰে নহয় ঠিক তেনেধৰণে মই ছেট কৰি ল'ম। ছেট কৰিবৰ কাৰণে যদি ডাইৰেক্ট চামুচ দি পেলাই ছেট কৰিব নোৱাৰে বা বাতি দি ছেট কৰিব নোৱাৰে তেতিয়াহ'লে বাতিটো বা চামুচখনৰ পিছফালে অকণমান ঘিউ সানি লৈ পেলাই ধুনীয়াকৈ ছেট কৰি দিব পাৰে। আৰু এতিয়া মই 5 মিনিটৰ কাৰণে বাহিৰত ৰাখি দিলোঁ আৰু 5 মিনিটৰ কাৰণে ফ্ৰিজত থৈ দিম। ধুনীয়াকৈ ছেট হৈ গ'ল। কিমান ধুনীয়া টাইট হৈ গৈছে। এখন চুৰি লৈ পেলাই কিনাৰটো অকণমান কাটি ল'ম, মানে উলিয়াবলৈ সহজ হৈ যাব। আৰু প্লেট এখন দি পেলাই উল্টা কৰি পেলাই ধুনীয়াকৈ উলিয়াই ল'ম। ইয়াত দেখিছেনে কিমান ধুনীয়াকৈ ওলাই গৈছে মিঠাইটো। আৰু ইয়াত বাটাৰ পেপাৰ লগোৱাৰ কাৰণে এইটো মানে কাগজখনো ধুনীয়াকৈ আঁতহি আহিছে। মিঠাইটো ধুনীয়াকৈ ছেট হৈ গৈছে। পৰাপক্ষত আপোনালোকে বাটাৰ পেপাৰ ইউজ কৰিব। যদি বাটাৰ পেপাৰ নাথাকে তেতিয়াহ'লে নৰ্মেল কাগজ এখনতে অকণমান ঘিউ বেছিকৈ সানি পেলাই লগাই ল'ব পাৰে, কিন্তু কাগজ লগাবই। যদি আপোনালোকে কেক টিনত বনাম বুলি ভাবিছে মিঠাইটো, তেতিয়াহ'লে তাত মানে কাগজ ব্যৱহাৰ কৰিবই, মানে অকণমান ঘিউ বেছিকৈ সানি লৈ পেলাই। যদি বাটাৰ পেপাৰ লয় নহয় ঘিউটো কমাই সানিলেও হ'ব। আৰু যদি আপোনালোকে প্লেটত বনাম বুলি ভাবিছে তেতিয়াহ'লে প্লেটত বনালেতো এই কাগজখন নলগালেও হ'ব, খালি প্লেটখন অকণমান ঘিউ সানি পেলাই গ্ৰীজ কৰি ল'লেই হ'ব। এতিয়া মই মিঠাইটো কাটি ল'ম নিজৰ হিচাপ অনুসৰি মন পচন্দ শ্বেপত। আৰু মিঠাইটো কিমান কোমল হৈছে মই কাটোতে হয়তো আপোনালোকে গম পাইছে। মিঠাইটো মই 4টা ভাগত কাটিছিলোঁ। এটা ভাগৰ মানে মই ভগৱানৰ প্ৰসাদৰ কাৰণে উলিয়াই দিলোঁ, সেইটো কেমেৰাত নাহিলে কিবা কাৰণত। আৰু এয়া আমাৰ মিঠাই ৰেডি হৈ গ'ল। ভিডিঅ'টো কেনেকুৱা লাগিছে? যদি ভাল লাগিছে পেজটো ফলো কৰি দিব, লাইক কৰি দিব, আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে শ্বেয়াৰ কৰি দিব পৰিয়াল বন্ধুবৰ্গলৈ।
আৰু এয়া মই মিঠাইটো ভাঙিও দেখাই দিছোঁ। ভাঙোতে আপোনালোকে গম পাইছে চাগে কিমান ধুনীয়া কোমল হৈছে নহয়, খাবলৈ খুবেই সোৱাদ লগা হয়। এইটো আপোনালোকে কালাকন হ'ল, মিল্ক কেক হ'ল বা কাজু কেটলি সোৱাদ পাব। ইয়াত কিয়নো কাজু, পনীৰ আৰু মিল্ক পাউডাৰ তিনিওটাই এড কৰা আছে, বহুত বেছি সোৱাদ লগা হয়। প্ৰথমবাৰতে আপোনালোকে পাৰফেক্টকৈ বনাব পাৰিব, এবাৰ জৰুৰ ট্ৰাই কৰি চাব।